नमस्कार रिंजुमनीस किचन ले मैं पुनर्बार आपनलोक सकलोके स्वागतम जनाइछो। आजि मय रहिछो आपनकर कारणे चंद्रकला पिठा नायबा जुन पिठा एटा रेसिपी। एइदरे बनाले खाबले बिराटे टेस्टी हय। तेन होले आहकसुन देरि नकरि रेसिपीटो आरम्भ करू। जुन पिठा बनाबर कारणे मय प्रथमते पुरटो बनाय लम। पुरटो बनाबर कारणे मय इयात घिउ दुसमुस दि लैछो। घिउखिनि गलिबले दिम। एटा मय इयात काजु बादाम आरो बादाम मिक्सित ग्राइन्ड करि लैछिलु। एकेबारे गुरि करि ग्राइन्ड करि लुवा नाय। लगते किसमिस केटामानो दि दिसु। এতিয়া মই সকলোখিনি 2 মিনিটমান ভাজি থাকিম। এইদৰে ভাজি থকাৰ পিছতে মই ইয়াত আধা কাপ পাউডাৰ গাখীৰ দি দিছো। গেছটো কিন্তু লো ফ্লেমতে ৰাখিব। এতিয়া মই সকলোখিনি ভালদৰে ভাজি থাকিম। এইদৰে ভাজি থাকিব। এইদৰে ভাজি থকাৰ পিছতে মই ইয়াত আধা কাপ গাখীৰ দি দিছো। গাখীৰ দি মই সকলোখিনি ভালদৰে ভাজি লম। এইদৰে ভাজি লব। এতিয়া মই গোটেইখিনি গাখীৰ দি দিলো। मैं सम्पूर्ण आधा कप गाखिर दी दिसु। एदरे भाजी थाकिबो जेतिया लके पुरखिनि डाठ होय नाहे तेतिया लके भाजी थाकिबो। यासक पुरखिनि डाठ होय हिले एटा मय गेस टु अफ करि दिलु। एटा मय एखिनि बाउल एटा नमाय लम। एखिनि मय एटा नमाय ललु। एटा एखिनि मय ठंडा होबले राखि थम। एटा मय मैदार डोटु बनाय लम। मैदार डोटुर कारणे मय 2 कप मैदा लैछु। আপোনালোকে ইচ্ছা কৰিলে আটাও ল'ব পাৰে। এতিয়া মই ইয়াত অকণমান নিমখ দি দিছো। লগতে মই 1.5 টেবুল চামচ ৰিফাইনৰ দিছো। এতিয়া মই সকলোখিনি ভালদৰে মিক্স কৰি লম। এইদৰে ভালদৰে হানি লম। এইদৰে হনাৰ পিছতে ইয়াছ মুঠি মাৰি চাইছো এই ধৰণৰ হ'ব লাগিব। তেতিয়াহে ক্রিস্পি হ'ব, খাবলৈ ভাল হ'ব। এতিয়া মই পানী অকমান অকমানকৈ দি ময়দাৰ ডোটো বনাই লম। ময়দাৰ ডোটো ইমান কোমলো হ'ব নালাগে, ইমান টানো হ'ব নালাগে। তেনেধৰণে ময়দাৰ ডোটো বনাই ল'ব। ইয়াছ মই ময়দাৰ ডোটো বনাই ল'লো। ইমান টানো হোৱা নাই, ইমান কোমলো হোৱা নাই। লগতে মই ইয়াত অকণমান ৰিফাইনৰ দি দিছো। এতিয়া মই এইটো 10 মিনিটমানৰ কাৰণে ঢাকি ৰাখিম। জোন পিঠাৰ কাৰণে বনোৱা পুৰখিনি ঠাণ্ডা হ'ল। এতিয়া মই ইয়াত শুকান নাৰিকলৰ গুড়ি আধা কাপ দি দিছো। লগতে মই চেনিৰ গুড়ি আধা কাপ দিছো। এতিয়া মই সকলোখিনি ভালদৰে মিক্স কৰি দিম। এইদৰে ভালদৰে মিক্স কৰি দিব যাতে ভালদৰে সকলোবোৰ মিক্স হৈ যায়। এতিয়া মই ইয়াত ইলাচি 4টা ভালদৰে খুন্দি ইয়াত দি দিছো। ইলাচি দিলে গোন্ধটো খুব ধুনীয়া হয়, সেইকাৰণে মই দি দিছো। এয়া চাওক পুৰখিনি একেবাৰে ৰেডি হৈ গ'ল। এতিয়া মই চুগাৰ চিৰাপখিনি বনাই ল'ম। চুগাৰ চিৰাপৰ কাৰণে মই 1 কাপ চেনি লৈছোঁ আৰু 1 কাপ পানী লৈছোঁ। দুইটা সমান জোখাৰে লৈছোঁ। এতিয়া মই ইয়াত 4টা ইলাচি দি দিছোঁ। মই ইলাচিকেইটা মাজতে ফালি দিছোঁ। গোন্ধটো খুব ধুনীয়া হয়। চুগাৰ চিৰাপখিনি অলপ আঠা আঠা হ'লেই নমাই থ'ব। 10 মিনিটমানৰ কাৰণে ঢাকি ৰখা ময়দাৰ ডোটো মই আকৌ ভালদৰে মঠি লৈছোঁ। এয়াছ এইদৰে ভালদৰে মঠি ল'ব। এতিয়া মই 3টা লাড্ডু ভালদৰে বনাই ল'ম। এইধৰণে 3টা লাড্ডু ভালদৰে বনাই ল'ব। এয়াছ 3টা লাড্ডু মই ভালদৰে বনাই ল'লো। এতিয়া মই 1টা লাড্ডু ভালদৰে বেলি ল'ম। এইদৰে ভালদৰে বেলি ল'ব। এয়াছ ৰুটিখন মই ইমান ডাঠকৈও বেলা নাই, ইমান পাতলকৈও বেলা নাই। এতিয়া মই গিলাচ এটা লৈ লৈছোঁ। গিলাচটো এইধৰণে কাটি লৈছোঁ। এইধৰণে কাটি ল'ব। এতিয়া মই এইখিনি আঁতৰাই ল'ম। এইখিনি মই ভালদৰে গোল কৰি ভালদৰে বেলি ল'ম। এতিয়া মই পানী এবাতি লৈ লৈছোঁ। এনে মই ৰুটি এখন লৈ লৈছোঁ। এতিয়া মই ইয়াত কিনাৰে কিনাৰে পানী লগাই দিছোঁ। এইধৰণে পানী লগাই দিব। এয়া চাওক বনাই থোৱা পুৰখিনি। এতিয়া মই 1টা লাড্ডু বনাই ল'ম। এয়া চাওক লাড্ডু এটা বনাই লৈছোঁ। ইয়াৰ মাজতে মই দি দিছোঁ। এতিয়া মই আৰু এখন ৰুটি ইয়াতে দি দিছোঁ। এইধৰণে টেপি টেপি দিব কিনাৰটো। ইয়াত দেখিছেনে এইধৰণে টেপি টেপি দিব। এই
এইধৰণে কিনাৰটো টেপি দিব যাতে কিনাৰটো পাতল হয়, তেতিয়া ডিজাইনটো বনাবলৈ সুবিধা হ'ব। এতিয়া মই ডিজাইনটো বনাই ল'ম। এইধৰণে ডিজাইনটো বনাই ল'ব। আপোনালোকেতো সকলোৱে ডিজাইনটো বনাব জানেই, এইদৰে বনাই ল'ব, একেবাৰে ইজি হয়। এয়া চাওক, এইধৰণে মই বনাই দিছোঁ। এয়া চাওক, এটা বনোৱা মোৰ হৈ গ'ল। মই আপোনালোকক আৰু এটা বনাই দেখাইছোঁ। এইধৰণে পানী লগাই দিব চাৰিওফালে। সৰুখিনি মই এটা লাডু বনাই লৈছোঁ। এয়া চাওক, এইধৰণে লাডু এটা বনাই ল'ব, মাজতে ইয়াত দি দিছোঁ। এইধৰণে মই এখন দি দিছোঁ। এইধৰণে কিনাৰো টেপি দিব, ভালদৰে লগাই দিব। এইদৰে টেপি কিনাৰটো পাতল কৰি দিব যাতে ডিজাইনটো বনাবলৈ সুবিধা হয়। এইদৰে ডিজাইনটো বনাই ল'ব। এয়া চাওক, একেবাৰে ইজি হয় বনাবলৈ, একেবাৰে সহজ। এয়া চাওক, এইধৰণে বনাই ল'ব। বনোৱা মোৰ হৈ গ'ল, দেখিছেনে? এনেধৰণে মই সকলোবোৰ বনাই ল'লোঁ। এয়া চাওক, এতিয়া মই কেৰাহীখন পাতি দিছোঁ, তাতে ৰিফাইন অইল দি দিছোঁ। তেলখিনি ইমান গৰম হ'ব নালাগে। এতিয়া মই এটা এটাকৈ জোন পিঠা ইয়াত দি দিম। গেছটো কিন্তু ল' ফ্লেমতে ৰাখিব। এতিয়া মই পিঠাকেইটা ভালদৰে ভাজি ল'ম। এইদৰে মই উলটিয়াই দিছোঁ যাতে দুইটা ছাইড ভালদৰে সিজি যায়। গেছটো কিন্তু ল' ফ্লেমতে ৰাখিব, তেতিয়াহে পিঠাকেইটা মচমচীয়া হ'ব, ক্ৰিস্পি হ'ব। আপোনালোকেও এইদৰে বনাই চাবচোন, খাই কিন্তু বিৰাটেই টেষ্টি পাব। এতিয়া মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এয়া চাওক, পিঠাকেইটা ৰঙচুৱা হৈ আহিছে। এতিয়া মই পিঠাকেইটা নমাই ল'ম। ইমানটো ৰঙচুৱা হোৱাতে নমাই ল'ব। এতিয়া মই গৰমে গৰমে চুগাৰ চিৰাপত ডুবাই দিম। এইধৰণে গৰমে গৰমে চুগাৰ চিৰাপত ডুবাই দিব, তেতিয়াহে চুগাৰ চিৰাপখিনি ভিতৰলৈ অলপ সোমাই যাব। এয়া চাওক, অলপ সময় ডুবাই থোৱাৰ পাছতে এটা এটাকৈ নমাই ল'ব। বেছি সময় চুগাৰ চিৰাপত ডুবাই নথ'ব। এয়া চাওক, এইধৰণে মই বাকীবোৰ বনাই গ'লোঁ। এতিয়া মই চুগাৰ চিৰাপত ডুবাই দিছোঁ। এইধৰণে সকলোখিনি ডুবাই দিলোঁ। এতিয়া মই এটা এটাকৈ নমাই লৈছোঁ। এইধৰণে সকলোবোৰ নমাই যাব। এয়া চাওক, মই সকলোখিনি নমাই ল'লোঁ। এয়া চাওক, জোন পিঠা একেবাৰে ৰেডি হৈ গ'ল, খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনালোকেও এইদৰে বনাই চাবচোন, খাই কিন্তু বিৰাটেই টেষ্টি পাব। ইয়াৰ ওপৰতে মই নাৰিকলৰ গুড়ি অকণমান ছটিয়াই দিছোঁ। আপোনালোকক মই এটা ভাঙি দেখাইছোঁ। এয়া চাওক, বাহিৰখন একেবাৰে ক্ৰিস্পি হৈছে, চুগাৰ চিৰাপ ভিতৰলৈকে সোমাই গৈছে। আজি মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে বাৰু, ভাল পালেনে? যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ৰেচিপিবোৰ পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।